বাসগৃহ নহয় যেন তেল দিপুহে বাথরুমৰ পৰা বাসগৃহৰ কোঠাই কোঠাই তেল ভৰ্তি ড্ৰাম তিনিচুকীয়া আৰক্ষীয়ে উৎখাত কৰিলে দুটাকৈ বৃহৎ চোৰাং তেলৰ ঘাটি তিনিচুকীয়াৰ লক্ষী পথাৰৰ ডিমৰ উকুলাত এইদৰে মজুত কৰি ৰখা হৈছিল চোৰাং কনডেন্স অইল ডিমৰুহুলাৰ দুজন লোকৰ বাসগৃহত চলোৱা অভিযানত জব্দ হ'ল বৃহৎ পৰিমাণৰ তেলখিনি উমানন্দ মৰাণ আৰু আদিত্য মৰাণৰ নেতৃত্বত চলে তেলৰ চোৰাং বেহা অইল ইণ্ডিয়াৰ কামত নিয়োজিত বাহনো ব্যৱহাৰ কৰে তেলৰ চোৰাং সৰবৰাহত উমানন্দ মৰাণ আৰু আদিত্য মৰাণৰ বাসগৃহৰ পৰা জব্দ কৰা হৈছে চোৰাং তেল সৰবৰাহত ব্যৱহৃত চাৰিখনকৈ বাহন ইয়াতে ৰেইড এটা কৰিলোঁ ইয়াতে সোমাই দেখিলোঁ যে দুজন ভায়েক আছে উমানন্দ মৰাণ আৰু আদিত্য মৰাণ তেওঁলোকৰ দুজনৰে ঘৰত বৃহৎ পৰিমাণৰ কনডেন্সেড অইল পোৱা গ'ল বস্তু আছে মানে গাড়ী তিনিখন আমি পাইছোঁ প্লাছ আৰু এখন গাড়ী আমি হেৰি সোধপোছ কৰি আছোঁ সেইখনতো অনা নিয়া কৰে নেকি তেওঁলোকে চাৰিখন গাড়ী বৰ্তমান হৈছেই কেৱল উমানন্দ মৰাণ আৰু আদিত্য মৰাণেই নহয় ওজনে তেলচুৰি চক্ৰটোত আছে আৰু বহু লোক দীর্ঘদিনের পর তেল চুরি করে চোরাং বেহা চলাই আহিছে এই বৃহৎ চক্রটে সক্রিয় তেল চুরি চক্রই অইল ইন্ডিয়ার পাইপলাইনত জড়িত ভাল্ব স্থাপন করে অনায়াসে তেল চুরি করে আহিছে ডিমরহুলার এই স্থানের প্রায় রাজ্যের বিভিন্ন স্থানলৈ সরবরাহ করে আহিছিল কনডেন্স অইল ভিডিও জার্নেলিস্ট হিমাঙ্ক প্রধানের সঙ্গে প্রশান্ত খাটোয়াল রিপোর্ট এন্ড দি 24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।